আজিৰেপৰা উৰিষ্যাৰ পুৰীত আৰম্ভ প্ৰভু জগন্নাথৰ ৰথযাত্ৰা। নদিনীয়াকৈ আয়োজন ভগৱান জগন্নাথৰ ৰথযাত্ৰা। এই ৰথযাত্ৰাত ভগৱান জগন্নাথক দশাৱতাৰৰূপে পূজা কৰা হয়। জগন্নাথ, বলভদ্ৰ আৰু সুভদ্ৰাৰ পূজা অৰ্চনাৰে আয়োজন কৰা হয় এই ৰথযাত্ৰা। দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে ৰথযাত্ৰাৰ সাক্ষী হ'বলৈ আৰু ভগৱান জগন্নাথৰ আশীৰ্বাদ বিচাৰি উপস্থিত হৈছে পুৰীত। আহাৰ মাহৰ শুক্লপক্ষৰ দ্বিতীয় তাৰিখৰ পৰা প্ৰতি বছৰে আৰম্ভ হোৱা এই যাত্ৰা শুক্লাৰ দশমীলৈকে চলি থাকে। আমি কিছু পোনপটীয়া সম্প্ৰচাৰ আপোনালোকৰ বাবে আগবঢ়াইছোঁ। বহু লোকৰ ভিৰ প্ৰত্যেক বছৰৰে এইবাৰো হৈছে। ইয়াৰ আপোনালোকে দেখি আছে পুৰীৰ জগন্নাথ ৰথযাত্ৰাৰ দৃশ্য। নদিনীয়াকৈ আয়োজন কৰা হৈছে ভগৱান জগন্নাথৰ এই ৰথযাত্ৰা। এই ৰথযাত্ৰাত ভগৱান জগন্নাথক দশাৱতাৰৰূপে পূজা কৰা হয়। জগন্নাথ, বলভদ্ৰ আৰু সুভদ্ৰাৰ পূজা অৰ্চনাৰে আয়োজন কৰা হয় এই ৰথযাত্ৰা। দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে ৰথযাত্ৰাৰ সাক্ষী হ'বলৈ আৰু ভগৱান জগন্নাথৰ আশীৰ্বাদ বিচাৰি উপস্থিত হৈছে পুৰীত। আহাৰ মাহৰ শুক্লপক্ষৰ দ্বিতীয় তাৰিখৰ পৰা প্ৰতি বছৰে আৰম্ভ হোৱা এই যাত্ৰা শুক্লাৰ দশমীলৈকে চলি থাকে। প্ৰত্যেক বছৰৰ দৰে এই বছৰো বহু লোকৰ ভিৰ। আমাৰ চকুৰে মানিব পৰালৈকে কেৱল মানুহ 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 দেখিব। সকলো ভক্তিভাৱত গদগদ হৈ উপস্থিত হয় পুৰীত। ভক্তিৰসৰ অমিয়া সুৰ বৈতাল আৰু সমগ্ৰ বিশ্বই জানে উৰিষ্যাৰ পুৰীৰ এই ৰথযাত্ৰাৰ কথা। বিশ্বৰ বিভিন্ন প্ৰান্তৰ বহু লোকো আহে। আৰু এটা জনশ্ৰুতি আছে, ভগৱান জগন্নাথৰ ৰথযাত্ৰাত অংশ ল'লে মনৰ সকলো কামনা পূৰণ হয়, শৰীৰৰ সকলো ৰোগ ব্যাধি দূৰ হয়। এই জনশ্ৰুতি অনুসৰি প্ৰত্যেক বছৰে হাজাৰ হাজাৰ লোকৰ ভিৰ হয় উৰিষ্যাৰ পুৰীত। ভিৰ দি বাট নোপোৱা অৱস্থাৰ সৃষ্টি হয় আৰু সমগ্ৰ পথচোৱা ৰথযাত্ৰাৰ এই দৃষ্টিনন্দন দৃশ্য দেখিবলৈ পোৱা যায়। আপোনালোকে পোনপটীয়া সম্প্ৰচাৰ বৰ্তমান উৰিষ্যাৰ পুৰীৰ পৰা দেখি আছে। ভক্তসকলে জগন্নাথ ৰথযাত্ৰাৰ এই সকলো কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই জগন্নাথ ৰথযাত্ৰাত অংশ ল'বলৈ বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোক আহিছে। ভাৰতবৰ্ষৰ লোকসকলতো আছেই, সমান্তৰালভাৱে আন আন বিভিন্ন প্ৰান্তৰ লোকো তাত উপস্থিত হৈছে। নদিনীয়াকৈ আয়োজন কৰা হয় ভগৱান জগন্নাথৰ এই ৰথযাত্ৰা। এই ন দিন নিৰন্তৰ গতিত ৰথযাত্ৰা চলি থাকে। এই ৰথযাত্ৰাত ভগৱান জগন্নাথক দশাৱতাৰ ৰূপত পূজা কৰা হয়। জগন্নাথ, বলভদ্ৰ আৰু সুভদ্ৰাৰ পূজা অৰ্চনাৰে আয়োজন কৰা হয় এই ৰথযাত্ৰা। আৰু দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে ৰথযাত্ৰাৰ সাক্ষী হ'বলৈ আৰু ভগৱান জগন্নাথৰ আশীৰ্বাদ বিচাৰি উপস্থিত হৈছে পুৰীত। ভিৰ দি বাট নোপোৱা অৱস্থা, চকুৰে যিমান দূৰ মনিব পাৰি সিমান দূৰলৈকে কেৱল মানুহৰ দীঘলীয়া শাৰী। লগতে চলি আছে কিছু সাংস্কৃতিক অনুষ্ঠান। আহাৰ মাহৰ শুক্লপক্ষৰ দ্বিতীয় তাৰিখৰ পৰা প্ৰতি বছৰে আৰম্ভ হোৱা এই যাত্ৰা শুক্লাৰ দশমীলৈকে চলি থাকে। ইতিমধ্যে আমি কৈছোঁ যে জনশ্ৰুতি আছে যে এই ৰথযাত্ৰাত যিসকলে অংশগ্ৰহণ কৰিবলৈ সুযোগ পায় তেওঁলোকে পুণ্য লাভ কৰে বুলি কোৱা হয়।
শরীরের রোগ ব্যাধি দূর হয় বলে কোয়া হয়, মনোকামনা পূরণ হয় বলে কোয়া হয়। বিশেষকৈ রথযাত্রার সময়ত, রথখনক আগবাই নিয়ার সময়ত এডাল রশিরে মানুহক বান্ধি রখা হয় বা মানুহক সেই রশিডালত ধরবলে দিয়া হয়। যিডাল রশি সেই রশিডালে দিয়ে রথখন আগবাই গে থাকে আর সেই রশিডালত শুভ পড়াটো একটা সৌভাগ্য বলে একটা জনশ্রুতি আছে। মুঠতে বহুখিনি জনশ্রুতি আছে, বহুখিনি লোকবিশ্বাস আছে, বহুখিনি পরম্পরা আছে, বহুখিনি আধ্যাত্মিকতা আছে। আর এই আধ্যাত্মিকতা শক্তিত বিলীন হবলে বহু হাজার হাজার লোকের ভিড় হয় উড়িষ্যার পুরী। পোনপটে সম্প্রচার বর্তমানে আপনাদের প্রত্যক্ষ করে আছে। নদিনিয়াক এই রথযাত্রার আয়োজন করা হয়েছে প্রত্যেক বছরের দরে এইবার। আর এই রথযাত্রাত আরক্ষী নিরাপত্তারক্ষীয়ে সকলো দিক পণ্যপূর্ণকে পরীক্ষা করে, যাতে শৃঙ্খলাবদ্ধতা অটুট থাকে, অটুট থাকব পারে। আর ভক্তসকলেও সকল নীতি নিয়ম মানি সমবেত হয় এই রথযাত্রাত অংশ লোক। এক যেন অদ্ভুত শক্তি লাভ করে ভক্তসকলে এই রথযাত্রাত অংশগ্রহণ করে, নিরাকার পরম ব্রহ্মর এই শক্তি। আর এই শক্তিত সকল বিলীন হব খুঁজে। এই অদৃশ্য শক্তি কোরপর আহে, কেনেকৈ আহে, সে কোনেও কব নয়। ইয়ার আলত লোকবিশ্বাসেই কোক বা মানুষের আধ্যাত্মিকতার ভাবেই কোক, এই সকলে যেন কাম করে, সেই শক্তিরতেই যেন গতি করে থাকে। এই শক্তি দিয়ে ভগবান, এই বিশ্বাস এই সকল লোকে প্রত্যেক বছরেই জগন্নাথ পুরীত এনে ধরনের বহু লোকের সমাগম হয়। কোনো অঘটন নহয় তাত, কোনো অপায় অমঙ্গল নহয়, কারণ ভগবানে আশীর্বাদ দিয়ে থাকে। আর ভগবানেই যেন সকল নিয়ন্ত্রণ করে রাখে, সেই যিমানেই নাবাহক কিয় সিমানেই শৃঙ্খলাবদ্ধতাও অটুট থাকে। অবশ্যই প্রশাসনের তরফের পর বিশেষ উদ্যোগ গ্রহণ করা হয়েছে, মন্দির কর্তৃপক্ষের তরফের পরও সকলে দিশ ভালদরে চোয়া চিতা করা হয়। মন্দিরের পূজারীসকলের মন্দির কমিটি আর আন আন যখন লোক আছে, ভক্ত আছে, যাতে নিয়ারিক সকল আগ্রহী নিব পারি তার উপর চকু রাখে। মহাপ্রভু জগন্নাথের রথযাত্রা, যে রথযাত্রার কথা সমগ্র বিশ্বয় জানে, ভারতবর্ষে বছরের একো একটা নির্দিষ্ট সময়ত এই রথযাত্রার কার্যসূচী অতীতেরপরাই দেখি আহিছে, সেই পরম্পরা আজিও অক্ষুণ্ণ রখা হয়েছে। আর পরম্পরা অক্ষুণ্ণ রাখি রথযাত্রা এয়া বিলীন হয়ে পড়া দেখলে পাওয়া গেছে হাজার হাজার ভক্ত। লোক সংস্কৃতি, লোকতাল, লোক নৃত্য সকলে তাত সমাহার ঘটেছে। বিশ্বাস অনুসরি জগন্নাথর বা প্রভু জগন্নাথর মাহাত্ম অপরিসীম। তেওঁর মাহাত্মর বাবেই প্রত্যেক বছরে বহু লোকের জগন্নাথ পুরীলে আগমন হয়। রথযাত্রার দিন কেটাত ব্যতিক্রমী পরিবেশ থাকে, তার বাদে বছরের আটাইকটা দিন তাত বহু লোকের ভিড় হয়। বহু লোক যায় পুরীত সেবা জানাবলে প্রভু জগন্নাথের চরণত শীর্ণত হয়ে। আর সেই পুরীতে এয়া জগন্নাথ রথযাত্রা নদিনিয়াকে আয়োজন করা হয়েছে প্রত্যেক বছরের দরে এইবারও। মহাপ্রভু জগন্নাথক পরিভ্রমণ করা হব এই নদিনত, কিছু নির্দিষ্ট পথে দি এই রথ আগবাড়ি, আর এই রথক আগুয়াই নিব এই জনসমাগম। ইতিমধ্যে আমি কৈছো যে রথখনক ধরে রখা দুডালক রশি দুই কাষে থাকে, আর এই রশিডাল চুব পড়াটো একটা সৌভাগ্য বলে বহুতে মানি আছে। সেই রশিডাল চুব পারিলেও মনের আশা পূরণ হয় বলে একটা জনশ্রুতি আছে। আর সেই জনশ্রুতি অনুসরি ভিড়ের মাজত সকলে এই রথর সমানে সমানে যাবলে চেষ্টা করে, এই রশিডাল ধরে ধরে যাবলে চেষ্টা করে। আমি কিছু দৃশ্য আপনার পোনপটে সম্প্রচারত দেখাই আছো, কেনেধরণে এই ভিড় আগবাড়িছে, কেনেধরণে যাত্রা চলি আছে, আর সকলের মনত আনন্দমুখর পরিবেশে বিরাজ করে আছে।
হিন্দু ধৰ্মত এই জগন্নাথ ৰথ যাত্ৰা অতি বেছি মাহাত্ম্য আছে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ হিন্দু ধৰ্মৰ লোকসকলৰ সমাগম হয় এই জগন্নাথ পুৰী ৰথ যাত্ৰা। গতিকে আমি কৈছোঁ যে বিশ্বৰ বহু লোক আহে, বহু পৰ্যটক আহে আৰু বহু পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই জগন্নাথ ৰথ যাত্ৰা। দ্বিতীয় তিথিত, শুক্লপক্ষৰ দ্বিতীয় তিথিত এই জগন্নাথ ৰথযাত্ৰা আৰম্ভ হয় আৰু নিৰ্দিষ্ট এই মাহটোক কোৱা হয় আষাধ। মহাপ্ৰভু ভগৱান কৃষ্ণৰ বা জগন্নাথৰ এই ৰথযাত্ৰা উপলক্ষে এয়া পুৰীত এক অতি মন কৰিবলগীয়া দৃশ্য সৃষ্টি হৈছে, যিটো প্ৰত্যেক বছৰে এই নিৰ্দিষ্ট সময়ত আমি দেখিবলৈ পাওঁ। দিন ৰাতি প্ৰত্যেকটো সময়তেই এই ৰথযাত্ৰাৰ বাবে হাজাৰ হাজাৰ লোকৰ এই দিনকেইটাত ভিৰ হৈ থাকে পুৰীত। বীৰ দি বাট নোপোৱা অৱস্থাৰ সৃষ্টি হয়। 1200 শতিকাতেই এই ৰথযাত্ৰা আৰম্ভ হৈছে, এই পৰম্পৰা আৰম্ভ হৈছিল 1200 শতিকাতে, যিটো ভাৰতবৰ্ষৰ সবাতোকৈ পুৰণি মন্দিৰ হয় এয়া পুৰীৰ জগন্নাথ মন্দিৰটো। 1200 শতিকাৰ পৰাই এই পৰম্পৰা নিৰন্তৰ গতিত চলি আহিছে। বছৰৰ প্ৰত্যেক এটা নিৰ্দিষ্ট সময়ত এই পৰম্পৰা ধৰি ৰখা হৈছে, অক্ষুণ্ণ ৰখা হৈছে। 1200 শতিকাৰ যি পৰম্পৰা আৰম্ভ হৈছিল সেই পৰম্পৰা আজিও পূৰ্ণগতিত চলি আছে। আজি 2023ৰ এই 21শ শতিকাটো এই পৰম্পৰা অক্ষুণ্ণ আছে। এই লোকবিশ্বাস অনুসৰি ভগৱান বিষ্ণুৰ আশীৰ্বাদৰ বাবে এইখিনি সম্ভৱ হৈছে। প্ৰভু জগন্নাথে আশীৰ্বাদ দি আছে ভক্তসকলক আৰু সেই আশীৰ্বাদৰ বলতেই ভক্তসকলে সুন্দৰভাৱে এই অনুষ্ঠানবোৰ সমাপন কৰি গৈ আছে। এক প্ৰকাৰ তেওঁলোকৰ ভাষাত ভগৱানে বাট দেখুৱাই আছে। এই ৰথসমূহ নিৰ্মাণ কৰাৰ পদ্ধতি কিছু সুকীয়া, কিছু বিশেষ কাৰুকাৰ্যৰে এই ৰথখন নিৰ্মাণ কৰা হয়। এই ৰথখনৰ নিৰ্মাণ প্ৰক্ৰিয়া বহুতৰ বাবে এক ৰহস্য। নিৰ্দিষ্ট কিছু সামগ্ৰী ব্যৱহাৰ কৰা হয় ৰথখন তৈয়াৰ কৰাৰ সময়ত, যাক ইংৰাজীত মেটেল বুলি কোৱা হয় বা এলিমেণ্টছ বুলি কোৱা হয়, আৰু সেইবোৰ ব্যৱহাৰ কৰি এই ৰথখন প্ৰস্তুত কৰা হয়। আৰু প্ৰভু জগন্নাথৰ এই ৰথযাত্ৰাৰ মাহাত্ম সম্পৰ্কে কৈ থাকিলেও উৰকি নপৰিব আৰু ৰথযাত্ৰাৰ পৰিৱেশসমূহ পৰৱৰ্তী সময়ত আমি আপোনালোকক দেখুৱাম। আৰু বাতৰিখিনি